আমাৰ দুয়োৰে বান্ধৱী আচলতে, আৰু মোৰ ভণ্টি স্বৰূপ, তাই খুব উদ্যমী এগৰাকী ইয়ং লেডি, যথেষ্ট ইউটিউবত জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে দীপাঞ্জলি। তোমাক জন্মদিনত অলেখ শুভকামনা জ্ঞাপন কৰিছোঁ। যেনেদৰে তুমি আজি ইউটিউবৰ জৰিয়তে সৰ্বসাধাৰণ জনসাধাৰণ উপকৃত হ'ব পৰাকৈ ভাল ভাল ভিডিঅ' টিপছ শ্বেয়াৰ কৰিছা, আৰু যাৰ জৰিয়তে হাজাৰ হাজাৰ জনসাধাৰণ উপকৃত হৈছে, আশা কৰিম অদূৰ ভৱিষ্যতেও তোমাৰ এই প্ৰয়াস অব্যাহত থাকিব। তোমাৰ এই ভিডিঅ'ৰ জৰিয়তে তুমি যাতে জনসাধাৰণক সজাগ আৰু সচেতন কৰি যাব পাৰা, জনসাধাৰণক এনেদৰে বিউটি টিপছ দি উপকৃত কৰিব পৰা, তাৰ কাৰণে আৰু বেছি হাৰ্ড ৱৰ্ক কৰিবৰ কাৰণে মই তোমাক অনুৰোধ জনাম। আৰু আশা কৰিম তুমি অদূৰ ভৱিষ্যতে তোমাৰ জীৱনটো সুখময় শান্তিপূৰ্ণ হওক, ভালে থাকা। হেপী বাৰ্থডে বাই, তোৰ জন্মদিনৰ বহুত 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 বেছি শুভকামনা জনাইছোঁ। এই বছৰটোত যাতে তই যি ভাবিছ, যি যেনেকুৱাকৈ কামবিলাক কৰিম বুলি ভাবিছ, তেনেকৈ যাতে সকলোবিলাক কৰি যাব পাৰ, সকলো তোৰ সপোন পূৰণ হওক, তাৰ কামনা কৰিছোঁ। হেপী বাৰ্থডে আপা, হেপী বাৰ্থডে, তোমাৰ বাৰ্থডেৰ মই বহুত বহুত শুভেচ্ছা যাচিছোঁ। হেল্ল' দীপাঞ্জলি, হেপী বাৰ্থডে টু ইউ। আজি তোৰ বিশেষ দিন, এই দিনটোত মই মোৰ অন্তৰৰ পৰা বিচাৰিম তই সুখী হ, তোৰ ভৱিষ্যত জীৱনটো সুখ শান্তি আৰু সমৃদ্ধিৰে ভৰি পৰক, তাৰে মোৰ একান্ত কামনা। আৰু ইউটিউবৰ জৰিয়তেও যাতে তই এগৰাকী জনপ্ৰিয় ইউটিউবাৰ হিচাপে খ্যাতি লাভ কৰিবলৈ সক্ষম হ, তাকে মই বিচাৰিম, সেয়াই মোৰ অন্তৰৰ পৰা কামনা কৰিম। আৰু তই সুখী হৈ থাক, সুখী হৈ থাক, হাঁহি থাক, সদায় হাঁহি থাকিবি। হেপী বাৰ্থডে। হেপী বাৰ্থডে মামি, তোমাৰ অনাগত দিনবোৰ যাতে ভালদৰে যায়, আৰু তুমি মনৰ হেঁপাহেৰে যিবোৰ কাম কৰি আছা সেইবোৰত যাতে সফল হোৱা, তাকে ভগৱানৰ ওচৰত কামনা কৰিছোঁ। আমি দীপাঞ্জলি, আমাক হেপী বাৰ্থডে কম দেই। হেপী বাৰ্থডে ধুনুৱা মইজনী, হেপী বাৰ্থডে ধুনুৱা মইজনী, তোমাক জন্মদিনত বহুত শুভকামনা জনাইছোঁ। তুমি বহুত ভাল ভালকে ভিডিঅ' কৰিবা, তোমাৰ ওচৰলৈ, তুমি মোৰ ওচৰলৈ আজিলৈকে অহা নাই যে, তাৰ কাৰণে তোমাক মই এবাৰ মাতিছোঁ, কৈ দিয়া। এনেকে কোৱা, তুমি মোৰ ওচৰলৈ আজিলৈকে অহা নাই যে, কোৱা। আহিবা আকৌ তুমি এদিন, আমি দুইজনীয়ে নাচিম, কৈ দিয়া। জন্মদিনৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা, সুখী থাক, ভালে থাক। আপোনাৰ জন্মদিনৰ বহু বহু শুভেচ্ছা জনালো মোৰ ফালৰ পৰা। আহিবলগীয়া দিনবোৰত যে সুখে যায়, মনে ভবাদৰে সুখী হয়, তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা।